চেনেল বায়োফিউচন আজি তোমালোকৰ সন্মুখত লৈ আহিছোঁ কোকৰাঝাৰ ডিষ্ট্ৰিক্ট হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন যিটো বৰ্ড সেইটো বৰ্ডৰ প্ৰি ফাইনেলৰ বায়'লজি কুৱেশ্যন চাওকচোন এইটো বায়'লজি কুৱেশ্যনত কি আহিছে কি ইম্পৰ্টেণ্ট আছে আৰু বৰ্ডৰ কাৰণে কোনো ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব লগা কুৱেশ্যন কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ এই হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল বৰ্ডৰ যিটো কুৱেশ্যন তাতে আছে নেকি চ' ব'লা আৰম্ভ কৰোঁ চ' প্ৰথমে আৰম্ভ কৰিছোঁ বটানী মই গোটেই কুৱেশ্যনখিনি সলভ কৰিব ওলাইছোঁ ইয়াৰ আগতে মোৰ ভিডিঅ'ত মোৰ ইউটিউব চেনেলত আৰু 4টামান এনেকুৱা প্ৰি ফাইনেলৰ কুৱেশ্যন আপলোড কৰা আছে বৰপেটা ডিষ্ট্ৰিক্ট শোণিতপুৰ ডিষ্ট্ৰিক্ট এইবিলাক ডিষ্ট্ৰিক্টৰ ভিডিঅ' আপলোড কৰা আছে তোমালোকে চাই ল'বা প্লেলিষ্টত মই এটা প্লেলিষ্ট বনাইছোঁ প্ৰি ফাইনেল এক্সামিনেশ্যন বুলি তাতে গোটেইখিনি প্ৰি ফাইনেলৰ কুৱেশ্যনবিলাক সলভ আপলোড কৰা আছে তো মই সলভ কৰি যাম এফালৰ পৰা তোমালোকে নোটছ লৈ বহি যোৱা তোমালোকে পেন আৰু পেপাৰ লৈ বহি যোৱা আৰু তোমালোকে এনচাৰবিলাক যিমান পাৰা মই লিখি যাবা আৰু তোমালোকৰ কাৰণে এইটো সুবিধাজনক হ'ব ব'লা আৰম্ভ কৰোঁ তো প্ৰথম কুৱেশ্যনটো ব'লা 1 নম্বৰ কুৱেশ্যন এনচাৰ এনি 5 মই এনি 5 নহয় মই গোটেইখিনি এনচাৰ দিবলৈ চেষ্টা কৰিম তো প্ৰথম যেটো কুৱেশ্যন আহিছে what is double fertilization the indication key from the chapter sexual reproduction in flowering plant chapter 2 পৰা আহিছে double fertilization সোয়া ডাবল ফাৰ্টিলাইজেশ্যন এইটো ফ্লাৱাৰিং প্লান্টছত হোৱা এটা ফেনোমেনন ফ্লাৱাৰিং প্লান্টছত হয় ফুল ধৰা উদ্ভিদত বিলাক সপুষ্পক উদ্ভিদত হোৱা এটা ফেনোমেনা কি হয় তাতে ওয়ান অফ দ্য মেল গ্যামেটস ফাৰ্টিলাইজ দ্য এগ ৰিজাল্টিং ইন দ্য ফৰ্মেশ্যন অফ এ জাইগট এণ্ড আদাৰ যিটো থাকে পলেনৰ ভিতৰত যিটো আদাৰ থাকে দ্যাট আদাৰ ইউনাইটছ উইথ টু পোলাৰ নিউক্লি ফৰ দ্য ফৰ্মেশ্যন অফ এন এণ্ডোস্পাৰ্ম তো ইয়াতে কি হয় ঘটনাটো তোমালোকে ডাবল ফাৰ্টিলাইজেশ্যন অলৰেডি পঢ়িছিলা ডাবল ফাৰ্টিলাইজেশ্যন যদি ভালকৈ পঢ়া নাই তেনেহ'লে মোৰ ভিডিঅ'বিলাক চাবা মোৰ প্লেলিষ্টত চেপ্টাৰ 2 গোটেইখিনি ভিডিঅ' আপলোড কৰা আছে তাতে লিখা আছে এটা ঠাইত ডাবল ফাৰ্টিলাইজেশ্যন সেইটো ভিডিঅ' চাবা আচলতে প্লান্টত হয় প্লান্টত সপুষ্পক উদ্ভিদত কি হয় যে যেতিয়া ফাৰ্টিলাইজেশ্যন হয় তেতিয়া পৰাগৰেণুৰ ভিতৰৰ পৰা জনন কোষৰ এটাই ডিম্বাণুটোক ফাৰ্টিলাইজ কৰে আৰু এটাই মাজত থকা পোলাৰ নিউক্লিয়েট দুটা সেল হেতু কোষত কি কৰে ফাৰ্টিলাইজেশ্যন কৰে তো সেইকাৰণে ইয়াক ডাবল ফাৰ্টিলাইজেশ্যন কোৱা হয় কিয় ডাবল ফাৰ্টিলাইজেশ্যন বিকজ সিনগামি এণ্ড triple fusion both are takes place in the same time in the flowering plants that's why it is called double fertilization what is parthenocarpy very common question onication ফলন কি the formation of fruit without fertilization যদি নিষেচন নোহোৱাকৈ কোনো ফলৰ সৃষ্টি হয় তেনেহ'লে তাক কোৱা হয় পাৰ্থেনোকাৰ্পি হয়নে নাই মনত আছে না নাই ওকে তো পাৰ্থেনোকাৰ্পি বহুত কমন কুৱেশ্যন প্ৰত্যেক বছৰে অহা দেখা যায় বিভিন্ন ধৰণৰ বিভিন্ন কুৱেশ্যনত মই দেখা পাইছোঁ আৰু এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু এটা উদাহৰণ হ'ল কল বেনানা হ'ল পাৰ্থেনোকাৰ্পি উদাহৰণ বেনানা উইদাউট ফাৰ্টিলাইজেশ্যন হয় বুজি পাইছেনে নাই তো তাৰমানে বেনানাৰ ফুল যেতিয়া হয় যেতিয়া বেনানাৰ ফুল বা যেতিয়া এই মানে যিটো ডাঙৰ এটা কলিৰ নিচিনা ওলায় সেই কলিটো যেতিয়া তোমালোকে ঢাকি দিবা যদিও ফাৰ্টিলাইজেশ্যন নহয়ও তথাপি কল সৃষ্টি হৈ যায় তো পাৰ্থেনোকাৰ্পি কি ক'লোঁ মই দ্য পাৰ্থেনোকাৰ্পি ইজ এ ফেনোমেনন the formation of fruit without fertilization নিষেচন নোহোৱাকৈ ফলৰ তৈয়াৰ হোৱাক পাৰ্থেনোকাৰ্পি বা অনিষেচন ফলন বুলি কোৱা হয় what is plasmid বহুত ইম্পৰ্টেণ্ট আৰু ধুনীয়া কুৱেশ্যন প্লাজমিডটো আহিছে বায়'টেকনলজি এপ্লিকেশ্যনৰ পৰা আৰু বায়'টেকনলজি যিটো প্ৰিন্সিপাল সেইটো চেপ্টাৰৰ পৰা আহিছে প্লাজমিড কি আছিলে বেক্টেৰিয়া এটাৰ ভিতৰত থকা এটা অতিৰিক্ত ঘূৰণীয়া ডিএনএ আছিলে সেইটোকে প্লাজমিড তো তোমালোকে ইংলিছেৰে এনেকুৱা ক'বা দ্য প্লাজমিড ইজ এন এক্সট্ৰা ক্ৰম'জমাল স্মল চাৰ্কুলাৰ ডিএনএ ফাউণ্ড ইন দ্য প্ৰক্ৰিয়েটিক চেল অৰ বেক্টেৰিয়া তো বেক্টেৰিয়া ভিতৰত থকা এটা অতি সৰু ঘূৰণীয়া বৃত্তাকাৰ এটা অতিৰিক্ত ডিএনএকেই প্লাজমিড বুলি কোৱা হয় যিটো প্লাজমিডক কি কৰা হয় ভেক্টৰ হিচাপে ফৰেন জিন কি কৰা হয় পোষক বা হোষ্টত পঠোৱা হয় সো প্লাজমিড ইউজড এজ এ ভেক্টৰ কল্ড প্লাজমিড ভেক্টৰ why is apple called a false fruit আপেলক কিয় মিছা ফল বা অপ্ৰকৃত ফল বোলা হয় আপেলক এই কাৰণে অপ্ৰকৃত ফল তো তোমালোকে ইয়াত দুটা বস্তু জানিব লাগিব fruit are two types one is false fruit another is true fruit যেনেকুৱা mango so true fruits are actually they used to develop from the ovary but false fruit they are not actually developing from ovary they are developing from different parts of the flower rather than the ovary বুজি পাইছা যেনেকুৱা apple is a false fruit the apples actually false fruit কিয় কোৱা হয় because the fleshy part of apple is actually development of thalamus to বৃদ্ধি হয় thalamus পুষ্পাক্ষ বৃদ্ধি হয় আপেলৰ সৃষ্টি হয় তো আপেলক কিয় অপ্ৰকৃত ফল কোৱা হয় কাৰণ আপেল এই কাৰণে অপ্ৰকৃত ফল যে আপেলৰ বৃদ্ধি পুষ্পাক্ষৰ পৰা হয় গৰ্ভাশয়ৰ পৰা নহয় বুজি পালানে নাই what is tapetum তোমালোকে জানা tapetum sexual reproduction in flowering plant আহিছে it's a specialized layer of nutritious cells found within the anther
of the flowering plant where it is located between the sporogenous tissue and the anther wall. তোমালোকে জানাই যে পৰাগধানী যিটো আছে পৰাগধানীৰ ভিতৰত থকা এটা স্পেচিয়েল টাইপৰ কোষ হয় এইবিলাক যিবিলাকৰ দ্বাৰা কি কেনেকুৱা কোষ নিউট্ৰিচিয়াছ কোষ হয় মানে পুষ্টিকৰ কোষ যিবিলাক কোষে কি কৰে ডেভেলপিং পলেন বা যিবিলাক তাতে পৰাগৰেণু বৃদ্ধি হৈ থাকে সেই পৰাগৰেণু বৃদ্ধিত কি কৰে খাদ্য যোগান ধৰে টেপেটামে তো টেপেটাম হল এক প্ৰকাৰৰ পুষ্টি সমৃদ্ধ কোষ যিবিলাক কি এন্থাৰ বা পৰাগধানীত পোৱা যায় যিবিলাকে পৰাগৰেণু কি কৰে পুষ্টি যোগান ধৰে বুজি পাইছে না নাই তো পৰাগৰেণু বৃদ্ধি যে হয় পৰাগৰেণু সৃষ্টি হয় এই টেপেটামৰ পৰা পুষ্টি খায় বুজি পালানে ওকে ফৰ হোৱাট পাৰপজ জেল ইলেক্ট্ৰফৰেচিছ ইজ ইউজড জেল ইলেক্ট্ৰফৰেচিছ কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় তোমালোকে জানাই ইটস ফ্ৰম বায়োটেকনলজি প্ৰিন্সিপাল চেপ্টাৰৰ পৰা আহিছে জেল ইলেক্ট্ৰফৰেচিছ ব্যৱহাৰ কৰা হয় ডিএনএৰ ফ্ৰেগমেণ্টছ ডিএনএৰ টুকুৰাবিলাক পৃথক কৰাৰ কাৰণে তো কি the purpose of gel electrophoresis is used to separate the DNA fragments based on their size তো আকৃতি অনুসৰি ডিএনএৰ টুকুৰাবিলাকক পৃথক কৰাই হল জেল ইলেক্ট্ৰফৰেচিছৰ ব্যৱহাৰ হয়নে নাই Write two essential whole of a flower. ফুলৰ লাগতিয়াল চক্ৰ দুটাৰ নাম লিখা ইয়াত চাৰিটা চক্ৰ ফুলৰ আছে ফাৰ্ষ্ট ইয়াৰৰ কোৱেশ্চন ফাৰ্ষ্ট ইয়াৰৰ পৰাই দিছে কি জানি এইটো আৰু ছেকেণ্ড ইয়াৰত যেহেতু অলপ আছে তো চাৰিটা হোলৰ নাম তোমালোকে ফাৰ্ষ্ট ইয়াৰত আছে এতিয়া তাৰ পৰা দুটাহে ক'ব লাগে তোমালোকে ক'বা এণ্ড্ৰচিয়াম ক'বা গাইনচিয়াম ক'বা নাইবা কেলিক্স ক'বা নাইবা কৰোলা ক'বা তো চাৰিটা হোলছ হয় কেলিক্স কৰোলা এণ্ড্ৰচিয়াম এণ্ড গাইনচিয়াম তো তোমালোকে কেলিক্স কৰোলা কি কৈছোঁ বৃত্তি দলমণ্ডল এইবিলাকক কোৱা হয় হোলছ তো এছেঞ্চিয়েল তোমালোকে পুগিস্তবক স্তৰস্তবক ক'ব পাৰা ৰাইট শ্বৰ্ট নোট অন এনি থ্ৰী জেনেটিক ইঞ্জিনিয়াৰিং বহুত কমন হয় জেনেটিক ইঞ্জিনিয়াৰিংটো প্ৰত্যেকবাৰ আহি থাকে হয়নে নাই তো জেনেটিক ইঞ্জিনিয়াৰিং মানে কি জিনীয় অভিযন্ত্ৰণ জেনেটিক ইঞ্জিনিয়াৰিং ইজ এ ইঞ্জিনিয়াৰিং কি কোৱা হয় তাতে যে ডিএনএ মেনুপুলেশ্যন কৰা হয় ডিএনএক মডিফাই কৰা হয় ফৰেন ডিএনএ আৰু ভেক্টৰ ডিএনএ লগত এড কৰি জিন অফ ইণ্টাৰেষ্ট এড কৰি তাৰ দ্বাৰা জিন ক্লোনিং কৰা হয় আৰু নতুন জীৱ সৃষ্টি কৰা হয় নতুন ফিনোটাইপিক কেৰেক্টাৰ থকা অৰ্গানিজম তৈয়াৰ কৰা হয় জেনেটিক ইঞ্জিনিয়াৰিঙত বুজি পাইছানে ওকে পিচিআৰ মানে পলিমাৰেজ চেইন ৰিয়েকশ্যন দ্য ফাংচন অফ পিচিআৰ ইজ একচুৱেলি টু এম্প্লিফাই দ্য ডিএনএ তো ডিএনএ বিবৰ্ধন বা বহুত সংখ্যক ডিএনএ সেম হুবহু ডিএনএ পাবৰ কাৰণে পলিমাৰেজ চেইন ৰিয়েকশ্যন বা পিচিআৰ ব্যৱহাৰ কৰা হয় যিটোৰ প্ৰিন্সিপাল কেনেকৈ পিচিআৰ কাম কৰে ইট ইজ টেম্পাৰেচাৰ গ্ৰেডিয়েণ্টত কাম কৰে পিচিআৰে ডিএনএটোক প্ৰথমে কি কৰা হয় বাহু দুটা ডিএনএ যিটো ষ্ট্ৰেণ্ড বাহু দুটা খোলা হয় তাৰপিছত আৰু এইটো খোলাৰ পিছত তাতে কি কৰা হয় প্ৰাইমাৰ এড কৰা হয় তো সেইকাৰণে তিনিটা ষ্টেজ কোৱা হয় ডিনেচাৰেশ্যন এনিলিং এণ্ড এক্সটেনশ্যন বা ইলংগেশ্যন তিনিটা ষ্টেজত এইটো কৰা হয় আৰু ইয়াতে এটা থাৰ্মোষ্টেবল ডিএনএ পলিমাৰেজ ইউজ কৰা হয় যাৰ নাম হ'ল টেক পলিমাৰেজ ৰিকম্বিনেণ্ট ডিএনএ জেনেটিক ইঞ্জিনিয়াৰিঙৰ ৰিকম্বিনেণ্ট ডিএনএ দুটা একে সময়তে অহা দেখা গৈছে ৰিকম্বিনেণ্ট ডিএনএ তোমালোকে জানা দুটা বেলেগ বেলেগ ধৰণৰ ডিএনএ যেতিয়া একেলগে জোৰা লগোৱা হয় তেতিয়া তাক ৰিকম্বিনেণ্ট ডিএনএ কোৱা হয় ইয়াতে প্লাজমিড ডিএনএ আৰু ফৰেন ডিএনএ দুটাক একেলগে যেতিয়া লগোৱা হয় বাই ইউজিং জেনেটিক ইঞ্জিনিয়াৰিং তাকেই কোৱা হয় ৰিকম্বিনেণ্ট ডিএনএ মানে দুই ধৰণৰ ডিএনএ একেলগে কৰাকেই ৰিকম্বিনেণ্ট ডিএনএ কোৱা হয় দুটা বেলেগ বেলেগ অৰ্গানিজমৰ ডিএনএ একেলগ কৰাকেই ৰিকম্বিনেণ্ট ডিএনএ কোৱা হয় Molecular scissor আণৱিক কেঁচি molecular scissors are actually restriction enzyme হয় restriction enzymes যিবিলাকক molecular scissor কোৱা হয় that means molecular scissors are restriction enzymes তো কি কাম the function of the restriction enzymes is to they can cut the DNA into a specific location কোনোবা এটা specific location of DNA টোক কি কৰিব পাৰে কাটিব পাৰে কাৰণেই hence they are named as a molecular scissor and they can cut into a specific location যেনেকুৱা কিছুমান আছে এণ্ডোনিউক্লিয়াছ কিছুমান আছে এক্সোনিউক্লিয়াছ এণ্ডোনিউক্লিয়াছ can cut in the middle of the DNA but exonucleus can cut in the side of the DNA such as EcoR1 BAM H1 then cell H1 then Hind D3 Hind D2 these are the example of molecular scissor restriction enzymes chemical evolution তোমালোকৰ আহিছে evolutionৰ পৰা chemical evolution তো বহুত easy the formation of complex organic molecules from simple organic molecules through chemical reaction in the ocean during the early history of the earth
দ্য ফাৰ্ষ্ট ষ্টেপ ইন দ্য ডেভেলপমেণ্ট অফ লাইফ অন দিছ প্লানেট ইজ একচুৱেলি কেমিকেল ৰিভলিউশ্যন তো কি হৈছে যে সৰু মলিকুলৰ পৰা আৰম্ভ কৰি কমপ্লেক্স মলিকুল কমপ্লেক্স অণু তৈয়াৰ হোৱা সাগৰৰ পানীৰ তলত মানে তৈয়াৰ হোৱাটোকেই বিভিন্ন কেমিকেল ৰিয়েকশ্যন ৰাসায়নিক কেমিকেল ৰিয়েকশ্যনৰ দ্বাৰা সৰু অণুবিলাকৰ পৰা ডাঙৰ কমপ্লেক্স অণু মানে যৌগিক অণু তৈয়াৰ হোৱাটোৱেই মানে জটিল অণু তৈয়াৰ হোৱাটোকেই কেমিকেল ইভলিউশ্যন আৰু এইটোৰ দ্বাৰা যিটো লাইফ ফৰ্মেশ্যন হৈছে সেইটোকে কোৱা হয় কেমিকেল ইভলিউশ্যন তো কি ক'ম এনেকুৱাকৈ ক'ব পাৰোঁ দ্য ফৰ্মেশ্যন অফ কমপ্লেক্স অৰ্গেনিক মলিকুলছ ফ্ৰম চিম্পুলাৰ ইনঅৰ্গেনিক মলিকুলছ থ্ৰু কেমিকেল ৰিয়েকশ্যন ইন দ্য অ'চেইনছ ডিউৰিং দ্য early history of earth is called chemical evolution. Distinguish between any two self pollination and cross pollination বহুত ইজি আহিছে স্বপৰাগযোগ আৰু ইতৰ পৰাগযোগ এইটো আহিছে সেক্সুৱেল ৰিপ্ৰডাকশ্যন ফ্লাৱাৰিং প্লান্ট চেপ্টাৰ 2 সেল্ফ পলিনেশ্যন মানে কোনোবা এটা বাইসেক্সুৱেল ফ্লাৱাৰত বা যেনেকুৱা ফ্লাৱাৰত নিজৰ ফ্লাৱাৰতে নিজতেই পলিনেশ্যন হোৱাটো যেনেকুৱা ধৰা এইটো সেল্ফ পলিনেশ্যন স্পেচিয়েলি বাইসেক্সুৱেল ফ্লাৱাৰত হয় যেনেকুৱা তাতে কি হয় নিজৰ মাজতেই পৰাগযোগ হৈ যোৱাটোকে সেল্ফ পলিনেশ্যন কোৱা হয় আৰু সেল্ফ পলিনেশ্যনৰ কাৰণে নতুন ভেৰিয়েশ্যন তৈয়াৰ নহয় ক্লোনহে সৃষ্টি হয় আৰু ইয়াৰ দ্বাৰা কি হয় এটা টেনশ্যনৰ সৃষ্টি হয় প্লান্টৰ মাজত okay and cross pollination it's a itor paragzog cross pollination mane cross pollination between two different plants within the same species different planter same species দুটা different planter মাজত যদি pollination হয় তেনেহলে তাক cross pollination কোৱা হয় and cross pollination যদি হয় তেনেহলে নতুন ভেৰিয়েশ্যনৰ সৃষ্টি হয় আৰু cross pollination প্লান্টে বিচাৰে বুজি পাইছা নে তো homologous and analogous organ এটো তো ইজি কিমান বাৰ কম বহুত কেইবাৰ মানে সলভ কৰিছো homologous structure share a similar embryonic origin and analogous organ have a similar function হয় না নাই যেনেকুৱা the bones in the front flipper of a wheel are homologous to the bones in the human arm these structure are not analogous বুজি পালে না নাই তো homologous আৰু analogous-ৰ পাৰ্থক্য তোমালোকক আগতে কৈ দিয়া হৈছে আৰু লিখি দিয়া হৈছে প্লাস তোমালোকৰ ক্লাছতো কি জানি শিকোৱা হৈছে entomophilous and hydrophilous flower পতংগ পৰাগী আৰু জলপৰাগী ফুল আকৌ চেপ্টাৰ 2 পৰা আহিছে এন্টোমোফিলাছ মানে পতংগৰ দ্বাৰা হোৱা দ্য ফ্লাৱাৰ যিবিলাকৰ পতংগৰ দ্বাৰা পৰাগযোগ হয় পতংগৰ দ্বাৰা যিবিলাকৰ পলিনেশ্যন হয় তাক কোৱা হয় এন্টোমোফিলাছ ফ্লাৱাৰ এণ্ড হাইড্ৰফিলাছ ফ্লাৱাৰ হ'ল যিবিলাক পানীৰ দ্বাৰা বা ৱাটাৰৰ দ্বাৰা যিবিলাকৰ পলিনেশ্যন হয় তাক কোৱা হয় হাইড্ৰফিলাছ ফ্লাৱাৰ বুজি পালানে পতংগৰ দ্বাৰা হোৱা পৰাগযোগ কোৱা হয় পতংগ পৰাগী ফুল আৰু পানীৰ দ্বাৰা পৰাগযোগ হোৱা ফুলক কোৱা হয় জলপৰাগী ফুল তো এই এন্টোমোফিলাছ যিবিলাকে কৰে যিবিলাক পোক পতংগে এই এন্টোমোফিলাছ ফ্লাৱাৰৰ পলিনেশ্যন কৰে সেইবিলাকক কোৱা হয় এন্টোমোফিলি আৰু পানীৰ ৱাটাৰত যিবিলাক পলিনেশ্যন কৰায় ৱাটাৰে যদি কৰায় তাক কোৱা হয় হাইড্ৰফিলি বুজি পাইছা নাই তো এন্টোমোফিলি বিলাক তোমালোকে সাধাৰণতে দে আৰ ভেৰি কালাৰফুল ফ্লাৱাৰ দে হ্যাজ এ ফ্ৰেগ্ৰেন্স নেক্টাৰ মানে মধু আছে গন্ধ আছে আৰু ধুনীয়া ৰং চুঙোৱা হয় এন্টোমোফিলাছ ফুলবিলাক বাট পানীত হোৱা উদ্ভিদবিলাকৰ ফ্লাৱাৰবিলাক হোৱাইটিছ হয় হোৱাইট কালাৰ হয় ৰং চুঙোৱা নহয় এণ্ড দে আৰ নেক্টাৰ ফ্ৰী মধু নাথাকে মৌ নাথাকে আৰু দে আৰ ফ্ৰেগ্ৰেন্স ফ্ৰী গন্ধ নাথাকে বুজি পাইছা এইবিলাক লিখিব লাগিব answer the following question and 4 তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া what is monohybrid cross বাপৰে বাপ ইমান এনেকুৱা কোৱেশ্চন দিয়ে কিবা তোমালোকে জানাই অলৰেডি মেন্ডেলৰ পৰা আহিছে চেপ্টাৰ 5 এ মনোহাইব্ৰিড ক্ৰছ কি ইজ এ ক্ৰছ বিটুইন কি ক্ৰছ বিটুইন টু টাইপস অফ প্লান্ট অফ সেম স্পিচিজ কনসিডাৰিং অনলি দ্য ট্ৰান্সমিশন অফ অনলি ওৱান কেৰেক্টাৰ যেতিয়াই কি হ'ব ক্ৰছ কৰা হ'ব তেতিয়া তাক কোৱা হ'ব মনোহাইব্ৰিড ক্ৰছ মনত ৰাখিবা তো ইয়াকে কোৱা হয় এক অংকৰ পৰীক্ষা হোৱাট ইজ পেলিন্ড্ৰম মানে কি এটা শব্দ হয় আৰু কোনোবা ফ্ৰেজ হ'ব পাৰে কোনোবা সিকুৱেন্স হ'ব পাৰে যেটো আমি পঢ়িব পাৰি ব্যাকৱাৰ্ড ফৰৱাৰ্ড দুফালেই তো কি যেনেকুৱা এনেকুৱা এটা কিছুমান ৱৰ্ড দ্য ৱৰ্ড অৰ ফ্ৰেজেছ বা সিকুৱেন্স হ'ব পাৰে দ্যাট মিন ৰিড কেন দ্য সেম ব্যাকৱাৰ্ড এজ ৱেজ ফৰৱাৰ্ড এনেকুৱা কিছুমান শব্দ যিবিলাক সন্মুখৰ পৰা পঢ়িব পাৰি পিছফালৰ পৰা পঢ়িব পাৰি সেনেকুৱা ধৰণৰ শব্দ কোৱা হয় পেলিন্ড্ৰম আৰু সেনেকুৱা ধৰণৰ ডিএনএ সিকুৱেন্সক পেলিন্ড্ৰমিক্স ডিএনএ সিকুৱেন্স বুলি কোৱা হয় যেনেকুৱা তোমালোকে চোৱাচোন মেডাম শব্দটো MADAM তেনেহ'লে মেডাম পৰতে MADAM সন্মুখৰ পৰা পঢ়িলেও যি পিছফালৰ পৰা পঢ়িলেও MADAM মেডাম বুজিলা যেনেকুৱা
আই ই ৱাই ই আকৌ সিফালৰ পৰা পঢ়িলেও ই ৱাই ই যেনেকুৱা আৰু এটা আমাৰ ষ্টেটৰ নাম ইণ্ডিয়াৰ এটা লেংগুৱেজৰ নাম হ'ল মালায়ালাম কেৰেলাৰ মানুহবিলাকে মালায়ালাম কয় তো মালায়ালাম চোৱা এইফালৰ পৰা মালায়ালাম পিছফালৰ পৰা পঢ়িলেও মালায়ালাম দেখিলা এইবিলাকক পেলিণ্ড্ৰমিক ৱাৰ্ড বুলি কোৱা হয় আৰু যদি DNA ছিকুৱেঞ্চ হয় সেনেকুৱা ধৰণৰ DNA ছিকুৱেঞ্চক পেলিণ্ড্ৰমিক ছিকুৱেঞ্চ বুলি কোৱা হয় বুজি পাইছানে নাই আৰু ৰেষ্ট্ৰিকশ্যন এনজাইমৰ ৰেষ্ট্ৰিকশ্যন চাইটৰ যিবিলাক ছিকুৱেঞ্চ পেলিণ্ড্ৰমিক ছিকুৱেঞ্চে হয় নেম ডিফাৰেণ্ট টাইপছ অফ RNA বাপৰে এইটো ক'ৰ পৰা কুৱেশ্যন দিছে ফাৰ্ষ্ট ইয়াৰৰ কুৱেশ্যন হয় নেম ডিফাৰেণ্ট টাইপছ অফ RNA নামটো জানাই RNA কি নাম আছে mRNA rRNA tRNA HNRNA মাইক্ৰ' RNA হৈ গ'ল এইখিনি লিখিলে হৈ যাব হোৱাট ইজ দ্য ফাংচন অফ ৰেষ্ট্ৰিকশ্যন এনজাইম ছেম কুৱেশ্যন আকৌ ইফালে দিলে ইফালে ওপৰত এটা কুৱেশ্যন এনেকুৱা আছে আকৌ এটা কুৱেশ্যন ৰেষ্ট্ৰিকশ্যন এনজাইমত দি দিলে হোৱাট ইজ দ্য ফাংচন অফ ৰেষ্ট্ৰিকশ্যন এনজাইম দ্য ফাৰ্ষ্ট অফ ফাংচন অফ ৰেষ্ট্ৰিকশ্যন এনজাইম দে কেন কাট দ্য DNA ইনটু স্পেচিফিক লোকেশ্যন ৰেষ্ট্ৰিকশ্যন এনজাইমে DNAৰ যিকোনো এটা নিৰ্দিষ্ট ঠাইত কি কৰিব পাৰে কাটিব পাৰে হোৱাট আৰ দ্য নাইট্ৰজেনাছ বেচেছ অফ নিউক্লিক এচিড ফাৰ্ষ্ট ইয়াৰৰ কুৱেশ্যন আকৌ ছেকেণ্ড ইয়াৰতো আছে কিন্তু একদম ইজি পৰ্যায়ৰ কুৱেশ্যন হোৱাট আৰ দ্য নাইট্ৰজেনাছ বেচেছ অফ নিউক্লিক এচিডৰ নাইট্ৰজেনাছ বেচেছবিলাক কি তো নিউক্লিক এচিড যিহেতু কৈছে DNA RNA দুটাই আহিব ইয়াত DNA নহয় খালি দুটাই আছে DNA RNA দুটাই গতিকে কি নাইট্ৰজেনাছ বেচেছ থাকে তেনেহ'লে এডিনিন থাকে গুৱানিন থাকে চাইটোচিন থাকে থাইমিন থাকে আৰু ইউৰাচিল থাকে তো টোটাল 5টা নাইট্ৰজেনাছ বেচেছ হয় তাৰ 4টা DNA আৰু 4টা RNA থাকে বুজি পাইছেনে নে হোৱাট ইজ ব্যাক্টেৰিওফাজ ইমান সহজ কুৱেশ্যন ধুনীয়া কুৱেশ্যন দিছে কিন্তু সহজ কুৱেশ্যন একেবাৰে এনেকুৱা ধৰণৰ কুৱেশ্যন হোৱাট ইজ ব্যাক্টেৰিওফাজ এইটো বৰ্ডত অহাৰ সম্ভাৱনা একেবাৰেই নাই হোৱাট ইজ ব্যাক্টেৰিওফাজ মানে ব্যাক্টেৰিওফাজ ইজ এ ব্যাক্টেৰিওফাজবিলাকে ভাইৰাছ হয় ব্যাক্টেৰিওফাজেছ আৰ ভাইৰাছেছ দে কেন ইনফেক্ট বেক্টেৰিয়া ফৰ দেয়াৰ লাইফ চাইকেল বুজি পালে নে নাই ব্যাক্টেৰিওফাজবিলাক ভাইৰাছ হয় যিবিলাকে বেক্টেৰিয়াক এটাক কৰে নিজৰ জীৱন চক্ৰ চলোৱাৰ কাৰণে Okay. Answer any 4 of the following question. What are biotic and abiotic component of ecosystem? পৰিৱেশ তন্ত্ৰৰ জৈৱিক আৰু অজৈৱিক উপাদানসমূহৰ নাম কি এইটো আৰু কুৱেশ্যন ঠিকে আছে দিয়া বায়োটিক ফেক্টৰছ লিখিবা কি বায়োটিক ফেক্টৰবিলাক কোন ফেক্টৰ যিবিলাক লিভিং হয় উইদিন দ্য ইক'চিষ্টেমৰ ভিতৰত থকা পৰিৱেশ তন্ত্ৰৰ ভিতৰত থকা যিমান জীৱীয় বস্তু আছে সেইবিলাকক কোৱা হয় বায়োটিক বুজি পাইছা আৰু যিবিলাক জীৱিত নহয় কোনোবা এটা পৰিৱেশ তন্ত্ৰ কোনোবা এটা এটমস্ফিয়াৰৰ ভিতৰত থকা বস্তুবিলাক যিবিলাক জীৱিত নহয় সেইবিলাকক কোৱা হয় অজৈৱ উপাদান জৈৱ ফেক্টৰছবিলাক কোনোবা এটা ইক'চিষ্টেম বা পৰিৱেশ তন্ত্ৰৰ ভিতৰত থকা জৈৱ ফেক্টৰবিলাক কোন প্লান্ট এনিমেলছ বেক্টেৰিয়া এইবিলাক হ'ল চব বায়োটিক ফেক্টৰছ উইদিন দ্য ইক'চিষ্টেম আৰু এবায়োটিক ফেক্টৰছ কোনবিলাক ধৰিবা যিবিলাক নন লিভিং কম্পনেণ্টছ যিবিলাক জীৱিত নহয় যেনেকুৱা ৱাটাৰ ছইল এয়াৰ এইবিলাক চব কি ৱাটাৰ ছইল এণ্ড এটমস্ফিয়াৰ এইবিলাক চবকে তোমালোকে ক'বা এবায়োটিক কম্পনেণ্ট বা অজৈৱিক উপাদান What is biodiversity? What is the importance of biodiversity conservation? জৈৱ বৈচিত্ৰতা কি জীৱ বৈচিত্ৰতা সংৰক্ষণৰ গুৰুত্ব কি Biodiversity is very essential for the process that support all life on the earth হয় না including humans without a wide range of animals plants and microorganisms we cannot have the healthy ecosystem that we rely to provide us with the air we breathe and the food we eat and people also value nature of itself so actually ইয়াতে জীৱ বৈচিত্ৰতা বুজাবৰ কাৰণে it's a কি কম আমি it's biodiversity কি কম it's essential for the process of that support all the life on the earth including the humans so সব লাইফ যাতে এটা ঠাইত থাকিব পাৰে এটা প্ৰচেছ আৰু লগতে মানুহক সব কেইটা মিলি আমি ইয়াক কি কম পৰিৱেশ তন্ত্ৰ বুলি কম জীৱ বৈচিত্ৰতা বুলি কম ডেফিনেটলি এটা গুৰুত্ব আছে হয় না কিয় গুৰুত্ব নাথাকিব What are transgenic plants? Common question আহিব পাৰে boardত give an example transgenic plant বংশান্তৰিত উদ্ভিদসমূহ কি the plants which genes has been altered by the foreign gene of interest for human benefitৰ কাৰণে যিবিলাক প্লান্টৰ জিনসমূহ কি কৰা হৈছে চেঞ্জ কৰি দিয়া হৈছে by foreign geneৰ দ্বাৰা বিদেশী জিনৰ দ্বাৰা যেতিয়া চেঞ্জ কৰি দিয়া হয় তেবিলাকক কোৱা হয় ট্ৰান্সজেনিক প্লান্টছ এক্সাম্পল তোমালোকে বিটি কটন বিটি ব্ৰিঞ্জাল গোল্ডেন ৰাইচ এইবিলাক ক'ব পাৰা How plant tissue culture has helped in improvement of crops? So, eto to tissue culture to syllabus nai kiyo ba dile Kokrajhare. To tissue culture kintu nai. To tathapiu koisu tissue culture to improve tissue culture mane prothom kotha hol plantor konoba body tissue pora konoba eta tissue loi heto artificially labot 100 million copy plant সৃষ্টি কৰাটো tissue culture হয় আৰু হেটো definitely crop improvement ত বহুত powerful কাম কৰে এইটো এতিয়া সিলেবাসত নাই গতিকে আহাৰ সম্ভাৱনা একেবাৰে জিৰো
ক্ৰম ইম্প্ৰুভেড যেহেতু চেপ্টাৰটো এতিয়া নাই ডিছক্ৰাইব ব্ৰিফলি দ্য ইকনমিক ইম্পৰ্টেঞ্চ অফ মেডিচিনেল প্লাণ্ট অফ আছাম চ' তেওঁলোকে কি কৰিলে এইটো এনেকুৱা ধৰণৰ কুৱেশ্যন দি দিলে অলপ চেঞ্জ কৰি ভাল লাগিছে কুৱেশ্যনটো চ' মেডিচিনেল প্লাণ্ট অসমৰ মেডিচিনেল প্লাণ্ট কি তোমালোকে দিবা দুই এটা উদাহৰণ দিবা তো কি মেডিচিনেল প্লাণ্ট আছে এইবিলাকৰ চাইণ্টিফিক নেম লিখিবা আৰু ব্যৱহাৰ লিখিবা এইটো দিছে বায়' ৰিচাৰ্চেছ অফ আছামৰ পৰা দিছে তো অসমৰ ঔষধি উদ্ভিদসমূহ দুই এটা নাম কোৱাচোন যেনেকুৱা অশ্বগন্ধা সৰ্পগন্ধা যেনেকুৱা তুলসী যেনেকুৱা অৰ্জুন চিনকণা ব্লাডোনা নিম এইবিলাক চব হয় তো নিম লিখিবা নিম লিখি তাৰপিছত লিখিবা নিমৰ চাইণ্টিফিক নেম দ্য নেম অফ দ্য চাইণ্টিফিক নেম অফ নিম ইজ আজাদিৰ একটা ইণ্ডিকা তাৰপিছত ইয়াৰ ব্যৱহাৰ লিখিবা যে নিমৰ দ্বাৰা কি কৰা হয় ইটছ এক্ট এজ এ এণ্টিবেক্টেৰিয়েল এণ্টিফাংগাল এণ্টিভাইৰেল মেডিচিন এনেকুৱাকৈ তোমালোকে লিখিবা প্ৰথমে নামটো লিখিবা তাৰপিছত বৈজ্ঞানিক নাম লিখিবা তাৰপিছত তাৰ ব্যৱহাৰ লিখিবা এনেকৈ ধুনীয়াকৈ সজাই পৰাই 2 3 4টা উদাহৰণৰ দ্বাৰা বুজাই লিখিবা তো মেনশ্যন দ্য ৰোল অফ এক্সোনিউক্লিয়াছ এণ্ড এণ্ডোনিউক্লিয়াছ ইন বায়'টেকনলজি আকৌ তেওঁলোকে ৰেষ্ট্ৰিকশ্যন এনজাইমৰ ওপৰত আৰু এটা কুৱেশ্যন দিলে তো যিয়ে হওক এক্সোনিউক্লিয়াছ আৰু এণ্ডোনিউক্লিয়াছ দুটাই হ'ল ৰেষ্ট্ৰিকশ্যন এনজাইম যিবিলাক এনজাইমে ডিএনএটোক কাট কৰিব পাৰে এক্সোনিউক্লিয়াছে ডিএনএটোক দুটা ছাইডত কাট কৰি দিয়ে আৰু এণ্ডোনিউক্লিয়াছে ডিএনএৰ মাজভাগত কাট কৰি দিয়ে এণ্ডোনিউক্লিয়াছ যেনেকুৱা তোমালোকে জানা ইকো আৰ ওৱানে কি কৰিব কি ডিএনএৰ মাজত কাটি দিয়ে যেতিয়া কাটি দিয়ে তেতিয়াই তাত কি সৃষ্টি হয় মানে ষ্টিকি এণ্ডৰ সৃষ্টি হয় আৰু যেতিয়া ৰেষ্ট্ৰিকশ্যন এনজাইমৰ দ্বাৰা কাটা হয় কোনোবা এটা ডিএনএক তেতিয়া লগে লগে যাৰ লগত জোৰা লগাবা যেনেকুৱা কোনোবা এটা ফৰেন ডিএনএ যদি ভেক্টৰৰ লগত জোৰা লগাব খোজা তেনেহ'লে দুটা ডিএনএ ছেম ৰেষ্ট্ৰিকশ্যন এনজাইমৰ দ্বাৰা কাটিব লাগে ফলত ছেম ষ্টিকি এণ্ডৰ সৃষ্টি হয় আৰু জোৰা লগোৱাটো ইজি হয় আৰু এইটোৱে ইয়াত লিখিব লাগিব আৰু ইয়াৰ ৰোল বায়'টেকনলজিত বহুত বেছি কাৰণ ইয়াৰ দ্বাৰা কাটিয়েই ফৰেন ডিএনএ এড কৰি ডিএনএ ৰিকম্বিনেণ্ট টেকনলজি কৰা হয় নতুন দুটা ডিএনএ বেলেগ বেলেগ স্পিচিছৰ ডিএনএ কি কৰা হয় জোৰা লগোৱা হয় বুজি পাইছা নাই আৰু ইয়াৰ দ্বাৰা জেনেটিক ইঞ্জিনিয়াৰিঙৰ কাম কৰা হয় আৰু যিমান ট্ৰান্সজেনিক প্লাণ্ট ট্ৰান্সজেনিক এনিমেল বনোৱা হৈছে এইবিলাক চব এই এক্সোনিউক্লিয়াছ এণ্ডোনিউক্লিয়াছৰ দ্বাৰা কাটি ডিএনএ বিলাক কাটি ফৰেন ডিএনএটো এড কৰাত ইউজ কৰা হৈছে বুজি পাইছা নাই ভালকৈ লিখিবা জুলজিত আহিল সিজেশ্যন অফ মেনষ্ট্ৰুৱেল চাইকেল ইন ফিমেল ইজ কল্ড মহিলাৰ ৰজচক্ৰ বন্ধ হোৱাক ডেছ বলে কি বলে মেনোপজ বলে কি বলে মেনোপজ MENOPAUSE মেনোপজ বলে দ্য ফাৰ্ষ্ট মিল্ক অফ মাদাৰ আফটাৰ বাৰ্থ আপটেন বাৰ্থ লিখিছে দ্য ফাৰ্ষ্ট মিল্ক অফ মাদাৰ আফটাৰ বাৰ্থ অফ এ বেবী ইজ কল্ড সন্তান জন্ম হোৱাৰ পিছত ওলোৱা প্ৰথম মাতৃ দুগ্ধটোক ডেছ বলে কি বলে কলষ্ট্ৰাম বলে তো কি লিখিবা কলষ্ট্ৰাম COLOSTRUM কলষ্ট্ৰাম বলে ওকে ট্ৰান্সজেনিক এনিমেল আর used for কি to study the role of genes in the development of certain diseases এটো তো একটা ব্রড কোশ্চেনের নিচিনা হৈ গৈছে এটো কি লিখিব ইয়াত ট্রান্সজেনিক এনিমেল আর used for what ট্রান্সজেনিক এনিমেলস আর used for to study the roles of gene to study the disease এবিলাকে লিখিব আর কি লিখিব antibodies are synthesized by dash cell এটো তো সবে জানে B cell antibodies are synthesized by B cell give the very short answer of the following তলত দিয়া প্ৰশ্ন নম্বৰ সংক্ষিপ্ত উত্তৰ দিয়া define cell cycle বাপ ৰে বাপ ফার্স্ট ইয়াৰৰ পৰা cell cycle দি দিছে কোক চক্ৰৰ সংজ্ঞা দিয়া দিমনে আকৌ ফার্স্ট ইয়াৰৰ কোশ্চেন কি হয় ইটস আ সিরিজ অফ ইভেন্টস দ্যাট টেক প্লেস ইন এ সেল এজ ইটস গ্রো এন্ড ডিভাইডস যেতিয়া সেলটো ডিভাইড হয় এটা সিরিজ অফ ইভেন্টস চলি থাকে এটা স্তর এটাৰ পৰা এটা স্তর যেনেকুৱা চলি থাকে যেনেকুৱা প্ৰথমে G1 তাৰপিছত G2 তাৰপিছত S ফেজ তাৰপিছত G2 ইন্টাৰফেজ শেষ হৈ গ'ল দেন মাইটোসিস তাৰপিছত প্ৰথম কি প্ৰফেজ মেটাফেজ এনাফেজ দেন টিলোফেজ এইবিলাক সব সিরিয়ালি আহে হয় না নাই তো কি লিখিবা তোমালোকে এ সাইকেল ইজ এ series of events that takes place in a cell as it grows and divides right নাই সেলস কোক চক্র হল এটো নাহে আৰু বাদ দিয়া function of hemoglobin in blood তো আৰু ইজি দিছে কি transporting oxygen from the lungs to tissues and facilitating the return transport of the carbon dioxide কি করে অক্সিজেন কি করে হিমোগ্লোবিনে কি করে এটো ফার্স্ট ইয়ার কোশ্চেন হিমোগ্লোবিনে অক্সিজেন করিয়াই লৈ যায় আকৌ কি কৰে কার্বন ডাইঅক্সাইড করিয়াই আকৌ ওলাই দিয়ে লাঞ্চৰ পৰা অক্সিজেন লৈ যায় কোনে হিমোগ্লোবিনে লৈ যায় Okay, then which sex chromosome is found in male? মতা মানুহৰ শৰীৰত কি সেক্স ক্ৰোমোজোম পোৱা যায় কি পোৱা যায় সেক্স ক্ৰোমোজোম X and Y হয় না নাই আৰু ফিমেলত থাকে XX বহুত ইজি কোশ্চেন what is the full form of MTP medical termination of pregnancy MTP মানে medical termination of pregnancy okay what is heredity বংশগতি মানে কি এটা তো আৰু ইজি
the passing on of physical or mental characteristics genetically from one generation to another হয়নে নাই এটা জেনাৰেশ্যনৰ পৰা আৰু এটা জেনাৰেশ্যনলৈ characteristics বিলাক যোৱাটোৱে হল বংশগতি চৰিত্ৰবিলাক যোৱাটোৱে হল বংশগতি answer any four of the following তলৰ যিকোনো চাৰিটা উত্তৰ দিয়া how sex is determined in man মই আৰু এটা ক'ব নোৱাৰো বাস বহুতবাৰ কৈছো আৰু এটা সবে জানাই কি জানি কমন কোশ্চেন এটা আহিব পাৰে এনেকুৱা চাৰিটা মই চাৰিটা প্ৰি ফাইনেলত দেখা পালো that's how sex is determined in man so answer কি জানি তোমালোকে জানা অলৰেডি ক্লাছত শিকাইছে এটো বহুত ইজি হয় কাৰণ লিখিব নোৱাৰি এতিয়া what is reproductive health এটো মই কৈ দিছো ইয়াৰ আগৰ এটা ভিডিও আপলোড কৰিছো তাতে reproductive health সোয়া শৰীৰপুৰ নে গোলাঘাট কোনোবা এটা ভিডিও আপলোড কৰিছো তাতে মই এটোৰ আনসার দি দিছো অলৰেডি লিখি দি দিছো what are the different silkworm cultures commercially in Assam এটো তো জানাই অসমত কি কি silkworm কালচাৰ কৰা হয় অসমত কি কি ৰেশম কীট তৈয়াৰ কৰা হয় যেনেকুৱা মালবেৰী হয় এৰি হয় মুগা হয় তেজাৰ সিল্ক হয় এইবিলাক সব অসমত হয় কি কি কলো মালবেৰী এৰি মুগা এন্ড তেজাৰ what is transgenic animal আকৌ হিবালে প্লান্ট দিছে এতিয়া আকৌ transgenic animal দি দিলে transgenic animals are animals whose genes has been altered by the foreign gene of interest for the human benefit transgenic প্ৰাণীবিলাক হল সেইবিলাক প্ৰাণী যিবিলাক প্ৰাণীৰ ডিএনএ টো বিদেশী ডিএনএ বা ফরেন ডিএনএ দ্বাৰা চেঞ্জ কৰি দিয়া হৈছে মানুহৰ বেনিফিটৰ কাৰণে প্ৰথম ট্ৰানজেনিক গৰুটোৰ নাম হল ৰজি the name of the first transgenic cow is roji roji cow ওপৰত কোশ্চেন আহিব পাৰে দেই the transgenic cow rojiৰ মিল্কত কি স্পেশালিটি থাকে so it's contain alpha lactoalbumin বুঝি পাইছ না কি থাকে alpha lactoalbumin থাকে ও আৰু এটা সহজ কোশ্চেন দিছে দেখুন what is immunoglobulins immunoglobulins are কি antibody immunoglobulins are antibody actually antibodies are known as immunoglobulins write the difference between voluntary muscle and involuntary muscle আকৌ ফার্স্ট ইয়ার যেন লাগি আছে এটো voluntary muscles are those whose movement can be controlled at will নিজৰ মতে নিজে চেঞ্জ কৰিব পাৰি এবিলাক হল voluntary muscle or conscious control while involuntary muscle are those whose movement cannot be controlled at will or without conscious control or that work involuntary তো বুঝি পালা যে ঐচ্ছিক পেশীবিলাকৰ দ্বাৰা নিজৰ ইচ্ছামতে কন্ট্ৰোল কৰিব পাৰি নিজৰ মতে কন্ট্ৰোল কৰিব পাৰি কিন্তু অনৈচ্ছিক পেশীবিলাক নিজৰ ইচ্ছামতে কন্ট্ৰোল কৰিব নোৱাৰি নিজৰ ইচ্ছামতে তাক চলাব নোৱাৰি তো ইয়াত অনৈচ্ছিক পেশীবিলাক অটোমেটিক হয় যেনেকৈ আমাৰ স্মুথ মাসেল কাৰ্ডিয়াক মাসেল এইবিলাক হল ইনভলন্টাৰী মাসেল কাৰ্ডিয়াক মাসেল মানে আমাৰ হৃদযন্ত্ৰৰ যিবিলাক মাসেল এইবিলাক হল অনৈচ্ছিক পেশী আমি ইচ্ছা কৰি বন্ধ কৰিব নোৱাৰি আমাৰ হৃদযন্ত্ৰৰ পেশীবিলাক হৃদযন্ত্ৰ আমি ইচ্ছা কৰি বন্ধ কৰিব নোৱাৰি আৰু এটা সহজ কোশ্চেন দিছে ব্লাড এন্ড লিম্ফ এনেকুৱা লাগিছে বহুত কিটা ফার্স্ট ইয়াৰৰ পৰা আহা কোশ্চেন তো যিয়ে হওক তথাপিও তেজ আৰু লসিকা blood is composed of red blood cell white blood cell platelets and fluid called plasma তো red blood cellত কি থাকে ব্লাডত কি থাকে ব্লাডত থাকে red blood cell মানে লোহিত ৰক্তকণিকা white blood cell শ্বেত ৰক্তকণিকা প্লেটিলেট অনুচক্ৰিকা থাকে আৰু ফ্লুইড থাকে কল প্লাজমা তেনে এইবিলাক থাকে ব্লাডত কিন্তু লিম্ফ যেটো লসিকা যেটো লিম্ফ is composed of white blood cell লোহিত ৰক্ত শ্বেত ৰক্তকণিকা থাকে এন্ড ওয়াটারি ফ্লুইড আৰু কিছুমান পানী জাতীয় ফ্লুইড থাকে এইটোৱে both lymph and blood possess a circulatory function as well as an immune function মনত ৰাখিবা ও আৰু এটা সহজ কোশ্চেন দি দিছে innate immunity and acquired immunity এটো সহজ এটো আহিব কি জানি আহিও থাকে সহজত অসংক্ৰমণতা আৰু আৰ্জিত অসংক্ৰমণতা তো innate immunity is body's first line defense হয় নাই against pathogen it is general and non specific which means it does not differentiate between types of pathogen but adaptive immunity যেটো আর্জিত যেটো adaptive immunity is a type of immunity that is built up as we expose to disease or get vaccinated তো যেটো innate immunity হেটো কি কৰা হয় এটো ফার্স্ট লাইন ডিফেন্স হয় আমাৰ বডিৰ আৰু এটো জন্মৰ সময়ৰ পৰা আহে আৰু কোনোবা স্পেসিফিক প্যাথোজেনৰ কাৰণে নহয় সব প্যাথোজেনক মাৰিব পাৰে নন স্পেসিফিক এটো নিৰ্দিষ্ট নহয় কিন্তু আৰ্জিতটো নিৰ্দিষ্ট আৰু জন্মৰ পিছতহে এটো তৈয়াৰ হয় কোনোবা এটা বেমাৰৰ দ্বাৰা আক্ৰান্ত হোৱাৰ পিছতহে কি হয় কোনোবা এটা পার্টিকুলার বেমাৰৰ এগেইনষ্টতহে একোয়ার্ড ইমিউনিটি সৃষ্টি হয় যেনেকুৱা এবাৰ যদি তোমাৰ কি হৈ যায় যেনেকুৱা মানুহৰ কি হয় চিকেন পক্স একবাৰ যদি চিকেন পক্স হৈ গৈছে তেনেহলে আৰু পিছত গৈ চিকেন পক্স নহয় কাৰণ তাৰ ইমিউনিটিটো বডিত তৈয়াৰ হৈ গল সেই কাৰণে তাক একোয়ার্ড ইমিউনিটি কোৱা হয় বুজি পাইছা না নাই কিন্তু ইননেট ইমিউনিটি আমাৰ প্যাথোজেন স্পেসিফিক নহয় কিন্তু একোয়ার্ড ইমিউনিটি প্যাথোজেন স্পেসিফিক হয় বুজি পাইছা না নাই তো এইখিনি পাৰ্থক্য তোমালোকে লিখিবা ডিএনএ আৰএনএৰ পাৰ্থক্য মই আৰু নকওঁ বহুত সহজ ফাৰ্ষ্ট ইয়াৰৰ হয়
আকৌ ছেকেণ্ড ইয়াৰত কেতিয়াবা অহা দেখা যায়, গতিকে এইবাৰ তেওঁলোকে দিছে, কিন্তু মই দেখা পাওঁ DNA আৰু RNA পাৰ্থক্য বেছিভাগ ফাৰ্ষ্ট ইয়াৰত আহে। যদি ছেকেণ্ড ইয়াৰত আহিছে তোমালোকৰ কিজানি মনত আছে DNA আৰু RNA পাৰ্থক্য কি কি। DNA দ্বিবাহুযুক্ত হয়, ইটছ এ ডাবল ষ্টেণ্ডাৰ্ড। RNA ইজ এ ছিংগল ষ্টেণ্ডাৰ্ড। নৰ্মালি জেনেৰেলি RNA ছিংগল ষ্টেণ্ডাৰ্ড, RNAও ডাবল ষ্টেণ্ডাৰ্ড আছে, যেনেকুৱা tRNA। DNA is the main genetic material for most of the organism. RNA is the most common genetic material for viruses. বেছিভাগ ভাইরাসত কি থাকে, RNA as a genetic material থাকে, বুঝি পাইছা। DNA is more stable in structure but RNA is not stable, is less stable, হয় না নাই। DNA তো বেছি কি সুস্থিৰ, কিন্তু RNA তো সুস্থিৰ মলিকুল নহয়, হয় না নাই। DNA মিউটেশন কম হয়, কিন্তু RNA মিউটেশন বেছি হয়, হয় না নাই। আৰু কি কম, DNA কি থাকে নাইট্ৰজেনাছ বেসেছ এডিনিন, গুৱানিন, থাইমিন আৰু সাইটোসিন, কিন্তু RNA নাইট্ৰজেনাছ বেসেছ এডিনিন, গুৱানিন, সাইটোসিন আৰু ইউৰাসিল হয়। আৰু কি কম, হৈ গ'ল এইখিনি। DNA ৰেপ্লিকেশ্যন কৰি নতুন DNA তৈয়াৰ কৰিব পাৰে, আৰু DNAৰ পৰা ট্ৰান্সক্ৰিপশ্যন হৈ RNA তৈয়াৰ হয়। আৰু কি কম, বহুত কেইটা ক'লো। ৰাইট 3 এফেক্টছ অফ ড্ৰাগ, এলকহল, টোবাকো ইউজ। বাপৰে, ড্ৰাগছ বা মাদক দ্ৰব্য ধূমপানৰ 3টা কুফল উল্লেখ কৰা, বহুত কমন কুৱেশ্যন হয়। তোমালোকে জানাই যে লং টাৰ্ম হেল্থ ইম্পেক্ট সাচ এজ লিভাৰ, কিডনি এণ্ড হাৰ্ট প্ৰব্লেম অৰ কেঞ্চাৰ হয়, এইবিলাক ইউজ কৰিলে খালে। তো কি কি ক'লো মই, লং টাৰ্ম যেতিয়া ড্ৰাগছ আৰু এলকহল টোবাকৰ ইফেক্ট কি কি হ'ব, লিভাৰ ডেমেজ, কিডনি ডেমেজ, হাৰ্ট প্ৰব্লেম এণ্ড কেঞ্চাৰ। অৰত এটা কোশ্চেন দিছে, কিন্তু কোশ্চেনটো প্ৰিণ্ট কৰোঁতে ভুল হৈছে। হোৱাট ইজ কেনিন, একচুৱেলি কেনিন নহয়, হোৱাট ইজ কেঞ্চাৰ। তাৰপিছত দিছে ৰাইট 4 টাইপছ অফ কেনিন, আচলতে ৰাইট 4 টাইপছ অফ কেঞ্চাৰ। কৰ্কট ৰোগ কি, 4 ধৰণৰ কৰ্কট ৰোগৰ নাম লিখা। অসমীয়াটো আকৌ ঠিকেই কৰিছে। তো যিয়ে হওক, এইটো তোমালোকে আৰু বৰ্ণনা নকৰোঁ, তোমালোকে জানাই, এইটো পঢ়িছা কিজানি কেঞ্চাৰৰ বিষয়ে, নহয় নাই। ওকে, হোৱাট ইজ দ্য মেইন হোষ্ট প্লান্ট অফ এৰি চিল্কৱাৰ্ম, ৰাইট টু ডিজিজ অফ এৰি চিল্কৱাৰ্ম। তো এইটো তোমালোকক আলোচনা হৈছে। হোৱাট ইজ দ্য মেইন হোষ্ট প্লান্ট অফ এৰি চিল্কৱাৰ্ম। এৰি চিল্কৱাৰ্মৰ 2টা হোষ্ট প্লান্ট, মুখ্য পোষক উদ্ভিদৰ নাম লিখা। কি কি পোষক উদ্ভিদ, কেষ্টৰ যেনেকুৱা, হয়নে নাই, এৰাগছ আৰু কেচেৰু যেনেকুৱা। তো এৰাগছ আৰু কেচেৰু, তেনেহ'লে ইংলিছত মনত ৰাখিলা কেষ্টৰ এণ্ড কেচেৰু, এই 2টা মনত ৰাখিবা। ওকে, দেন ৰাইট টু ডিজিজ অফ এৰি চিল্কৱাৰ্ম। 2টা ডিজিজৰ নাম কি, পেব্ৰাইন ক'ব পাৰা, ফেলেচেৰিয়া ক'ব পাৰা, এই 2টাই মেইন। তো পেব্ৰাইন, PEBRINE, আৰু ফেলেচেৰিয়া FLACHERIA। তো পেব্ৰাইন আৰু ফেলেচেৰিয়া 2টা ডিজিজৰ নাম, এৰি চিল্কৱাৰ্মৰ হয়, 2টা বেমাৰৰ নাম। নেম 3 ড্ৰাগ ইয়েল্ডিং প্লান্টছ ফাউণ্ড ইন আছাম। আকৌ একে সেম কোশ্চেন, ওপৰটাও সেম, এইটোও সেম। অসমত পৃথিৱীত ঔষধ উৎপাদনকাৰী গছৰ নাম কি ক'বা, চিনকণা ক'বা, চিনকণাৰ পৰা কুইনাইন তৈয়াৰ হয়। তাৰপিছত বেলাডোনা, এট্ৰফা বেলাডোনাৰ পৰা বেলাডোনা মেডিচিন তৈয়াৰ হয়, হয়নে নাই। আৰু কি ক'বা, যেনেকুৱা অশ্বগন্ধা, সৰ্পগন্ধা, এইবিলাকৰ পৰাও মেডিচিন তৈয়াৰ হয়, এইবিলাকৰ নাম লিখিবা। সেম কোশ্চেন বটানীতে দিছে, সেম কোশ্চেন জুলজিতে দিছে। ৰাইট দ্য নেম অফ ডিফাৰেণ্ট স্পিচিছ কজিং মেলেৰিয়া ইন মেন। তোমালোকে জানাই মেলেৰিয়া বনোৱা স্পিচিছবিলাকৰ নাম কি কি, প্লাজমডিয়াম ফেলেচিপাৰাম, প্লাজমডিয়াম ভাইভেক্স, প্লাজমডিয়াম মেলেৰিয়া, এইবিলাক হ'ল প্লাজমডিয়ামৰ ডিফাৰেণ্ট স্পিচিছ। ডিছক্ৰাইব দ্য এছেক্সুৱেল চাইকেল অফ মেলেৰিয়াল পেৰাচাইট। যদি ইয়াৰ বিষয়ে জানিব লাগে চাবা, মোৰ এটা ভিডিঅ' আপলোড কৰা আছে মেলেৰিয়াল চাইকেল বুলি মোৰ ইউটিউব চেনেলত, হিউমেন হেল্থ এণ্ড ডিজিজ নামৰ প্লেলিষ্টত আছে, চাবা, খুব ধুনীয়াকৈ বুজাই দিছোঁ। সেইটো একবাৰ যদি বুজি লোৱা তেনেহ'লে আৰু ইয়াৰ টেনশ্যন নাই। আৰু ৰাইট এবাউট দ্য কমিউনিকেবল ডিজিজ ইন হিউমেন। মানুহত কি কি কমিউনিকেবল ডিজিজ বা সংক্ৰামক বেমাৰ আছে সেইবিলাকৰ বিষয়ে বৰ্ণনা কৰিব দিছে। তো তোমালোকে কি কি বৰ্ণনা কৰিবা, HIV যেনেকুৱা এইডছ এটা সংক্ৰামক বেমাৰ, ছেক্সুৱেলি ৰিলেটেড ডিজিজ হয়, যেনেকুৱা মানুহে যদি অসংক্ৰামকভাৱে যদি মানুহে ছেক্স কৰে, সংগম কৰে, তেনেহ'লে অসুৰক্ষিতভাৱে যদি সংগম কৰে, তেনেহ'লে যদি যাৰ লগত কৰি আছে তাৰ শৰীৰত যদি HIV থাকে, তেনেহ'লে ইয়াৰ শৰীৰতো এইডছ হোৱা দেখা যায় বা HIV অহা দেখা যায়। এইটো সংক্ৰামক হৈ গ'ল। তেনেহ'লে টিউবাৰক্ল'চিছ, TB বেমাৰ, যক্ষা, এইটো এটা সংক্ৰামক ব্যাধি, মেলেৰিয়া এটা সংক্ৰামক ব্যাধি, ভাইৰাল হেপাটাইটিছ এটা সংক্ৰামক ব্যাধি, ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ যেনেকুৱা গনৰিয়া, চিফিলিছ, এইবিলাক এটা মানে কি কমিউনিকেবল ডিজিজ, মানে সংক্ৰামক ব্যাধি। এইবিলাক চব
যিবিলাক মই উদাহৰণ দিলোঁ এইকেইটাৰ বিষয়ে তোমালোকে বৰ্ণনা কৰি লিখিবা হৈ যাব অ'কে বায়োডাইভাৰ্চিটি কি আমি কিয় জীৱ বৈচিত্ৰতা সংৰক্ষণ কৰিব লাগে এইটোৰ বিষয়ে তোমালোকে ইজি কুৱেশ্যন বৰ্ণনা খালি ৰচনাহে লিখিব লাগে বায়োডাইভাৰ্চিটি কি দ্য ভেৰাইটি অফ প্লান্ট এণ্ড এনিমেল লাইফ ইন দ্য ৱৰ্ল্ড অৰ ইন এ পাৰ্টিকুলাৰ হেবিটেট হয়নে নাই এ হাই লেভেল অফ হুইচ ইজ ইউজুৱেলি কনচিডাৰ টু বি ইম্পৰ্টেণ্ট এণ্ড ডিজাইৰেবল তো তোমালোকৰ ইয়াৰ কুৱেশ্যন একদম ধুনীয়াকৈ বনোৱা আছে কাৰোবাৰ নোট লাগিলে ক'বা এইটোৰ হোৱাট ইজ হিউমেন জিনম প্ৰজেক্ট চোৱা একেলগে লগাই দিছে বানানটো ভুল হৈ গৈছে ষ্টেট 3 গ'লছ অফ হিউমেন জিনম প্ৰজেক্টৰ তিনিটা গ'ল লিখা গ'লটো চবেই জানে কি গ'ল আছিলে মেপিং দ্য এণ্টায়াৰ হিউমেন জিনম এট দ্য লেভেল অফ নিউক্লিঅটাইড সিকুৱেঞ্চ গোটেই ডিএনএৰ যিমান নিউক্লিঅটাইড বেছ পেয়াৰ আছে চব বেছ পেয়াৰ কাউণ্টিং কৰা আছিল ইয়াৰ লক্ষ্য আৰু কি লক্ষ্য আছিলে ষ্ট'ৰ দ্য জেনেটিক ইনফৰমেশ্যন ষ্ট'ৰ কৰা ইন এ ডাটাবেছত জেনেটিক ইনফৰমেশ্যন জমা কৰাও আছিল ইয়াৰ এটা লক্ষ্য টু ডেভেলপ টুলছ এণ্ড টেকনিক্স ফৰ এনালাইচিছ অফ দ্য ডাটা এইবিলাক ডাটাক এনালাইচিছ কৰাৰ কাৰণে টুলছ ডেভেলপ কৰাটো ইয়াৰ এটা লক্ষ্য আছিলে আৰু ৰিলেটেড টেকন'লজিজ টু দ্য প্ৰাইভেট ছেক্টৰ আৰু ইণ্ডাষ্ট্ৰীৰ লগত শ্বেয়াৰ কৰাও ইয়াৰ এটা লক্ষ্য আছিলে হিউমেন জিনম প্ৰজেক্ট কি প্ৰজেক্ট আছিলে ইটছ এ ভেৰি মেগা প্ৰজেক্ট হিউমেন জিনম প্ৰজেক্টৰ দ্বাৰা গোটেই হিউমেনৰ যিমান নিউক্লিঅটাইড ছিকুৱেঞ্চ আছে 3.3 বিলিয়ন নিউক্লিঅটাইড চব ছিকুৱেঞ্চ গুণাটোৱে আছিল এইটো প্ৰজেক্টৰ কাম ইটছ এ মেগা প্ৰজেক্ট হয়নে নাই এপ্ৰক্সিমেটলি 9 বিলিয়ন ৰুপিজ ইয়াত খৰচ হ'ব বুলি প্ৰজেকশ্যন লোৱা হৈছিল গতিকে হিউমেন জিনম প্ৰজেক্ট ইজ এ মেগা প্ৰজেক্ট বুজি পাইছা কোনে কৰিছিল এই প্ৰজেক্টটো নেশ্যনেল ইনষ্টিটিউট অফ হেল্থ এণ্ড এনাৰ্জি ডিপাৰ্টমেণ্ট US এই দুটাই মিলি এইটো প্ৰজেক্টত ফাণ্ডিং কৰিছিল হয়নে নাই আৰু এই প্ৰজেক্ট আৰম্ভ হৈছিল প্ৰায় 13 বছৰ লাগিছিল 2003 আহি এইটো প্ৰজেক্ট শেষ হৈছিল আৰু ইয়াৰ দ্বাৰা তোমালোকে ইয়াত পঢ়িবা ধুনীয়া আৰু হিউমেন জিনম প্ৰজেক্টৰ ওপৰত মই এক্সট্ৰা এটা ভিডিঅ' বনাইছোঁ চেপ্টাৰ 6 প্লেলিষ্টত আছে চাবা হিউমেন জিনম প্ৰজেক্ট ভালকৈ পঢ়ি ল'বা ইয়াৰ ওপৰত কুৱেশ্যন আহাটো একদম মাষ্ট আহিবৰ সম্ভাৱনা প্ৰায় 80% এইবাৰ তো মোৰ এনেকুৱা লাগি আছে হিউমেন জিনম প্ৰজেক্টৰ ওপৰত এটা কুৱেশ্যন এইবাৰ আহিব ঠিক আছে দিয়া আশা কৰোঁ তোমালোকৰ ভাল লাগিল গোটেইকেইটা কুৱেশ্যন মই আলোচনা কৰিলোঁ তোমালোকে মনোযোগেৰে যদি লিখিছা শুনিছা তেনেহ'লে তোমালোকৰ ডেফিনেটলি উপকাৰ আহিছে যদি ভাল লাগি থাকে এটা কমেণ্ট মাৰিবা থেংক ইউ বুলি আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা যাতে বন্ধুবৰ্গৰো উপকাৰ হয় তোমাৰো উপকাৰ হয় আৰু মোৰো উপকাৰ হয় থেংক ইউ এভৰিৱান